हेलो फ्रेंड्स मैं मौसुमी আজি আপোনালোকৰ মাজত মই পুনৰ আহিছো এটা নতুন ভিডিও লৈ আজি ভিডিওটোত মই আপোনালোকক ব্লাউজৰ ফিটিংৰ বিষয়ে কিছু কথা ক'ব বিচাৰিছো আৰু এই যেটো ফিটিংৰ বিষয়ে মই যেটো ক'ব বিচাৰিছো এটো মানে খন্তেক সময়ৰ কাৰণে মানে ফিটিং কৰি পিন্ধিব পৰা এটা পদ্ধতিটো মই আপোনালোকক ক'ব বিচাৰিছো গতিকে আপোনালোকে যদি জানিব বিচাৰিছে তেনেহলে ভিডিওটো শেষলৈ ভালকৈ চাব আৰু ভিডিওটো চাই ভাল পালে লাইক আৰু কমেন্টস কৰি দিব So friends এটা চাও আপোনালোকে দেখিছে যে ইয়াতে এখন মই ব্লাউজ লৈছো আৰু এই ব্লাউজটো যেহেতু মানে এটো 4 টাক্স মানে সাৰি সুকিয়া যেটো ব্লাউজ সাৰিটা কোণ থাকা হেতু হয় গতিকে অকল যে সাৰিটা কোণ থাকা ব্লাউজৰ কাৰণে যে মই কৈছো হেতু নহয় আপোনালোকে ব্ৰাগাত ব্লাউজৰ ক্ষেত্ৰতো হে একে পদ্ধতিয়ে ইউজ কৰিব পাৰে যেটো পদ্ধতি মই ভিডিওটো দেখুৱাম গতিকে এনেকুৱাকে যেটো ডাঙৰ সাইজৰ যেটো ব্লাউজ থাকে এই ব্লাউজটো আপোনালোকে এনেকৈ লৈ লব যেটো ব্লাউজ মানে ফিটিং নহয় আৰু যিবিলাক ডাঙৰ সাইজৰ ব্লাউজ আৰু যেটো মানে আপোনালোকে ইউজ কৰিব বিচাৰে কিন্তু ধৰক ব্লাউজটোৰ সাইজটো ডাঙৰ হোৱাৰ কাৰণে ধৰক পিন্ধিব পৰা নাই গতিকে তেনেকুৱা ব্লাউজৰ কাৰণে মই কৈছো গতিকে হেনকা ডাঙৰ সাইজৰ ব্লাউজ এটা লৈ লব তাৰ পিছত যদি আপোনালোকৰ ফিটিং হোৱা নাই তেতিয়া এই মাজৰ যেটো অংশ আছে সেই মাজৰ অংশ গিটা আপোনালোকে একো কৰিব নালাগে যেনকা থাকিব এই সাইডৰ যিখিনি অংশ দেখিছে হাতৰ পৰা আমাৰ চেষ্টৰ লৈকে ব্লাউজৰ তলৰ অংশটোলৈ এই অংশখিনি আমি সিলাই কৰিব লাগিব গতিকে সিলাই কৰাৰ পদ্ধতি আছে মানে নিয়ম আছে আৰু সিলাইটো এনেকুৱাকে কৰিব লাগিব যাতে আপোনালোকে যেটো পুৰণা যেটো সিলাই দেখিছে মানে আগৰ যেটো সিলাই আছিল ফিনিশিংৰ সেই সিলাইটোৰ পুনে যিমানখিনি মানে লাগে আপোনালোকক সিমানখিনি আপোনালোকে ডিসটেন্স ৰাখি সিলাইটোৰ পুনে যেনেকুৱা সিলাই কৰা আছে হেমতে আপোনালোকে সিলাইটো কৰিব লাগিব তেতিয়া আপোনালোকৰ যেটো ব্লাউজটো ডাঙৰ হোৱা সমস্যা সেই সমস্যাটো নাথাকে এটো জাস্ট মই যিখিনি কৈছো আপোনালোকক মানে ডিসটেন্স মেইনটেইন কৰি আপোনালোকে সিলাইটো কৰিব লাগিব গতিকে এটো সাইডত মই দেখুৱাই দিছো এটা সাইডত আৰু যেটো আমাৰ অইন এটা সাইড আছে সেই অইন এটা সাইডতো আপোনালোকে সেই একে পদ্ধতিতে এইফালে যিমানখিনি এৰিছে আপোনালোকে এইটো অইন এটা ফালেও একে ডিসটেন্সতে আপোনালোকে সিলাইটো ওপৰৰ পৰা তললৈকে কৰি আনিব লাগিব আৰু যেতিয়া আপোনালোকে সিলাইটো কৰিব সিলাইটো কৰোতে আপোনালোকে মানে এই যিখিনি আমাৰ মানে কাপোৰ আছে এই কাপোৰখিনি টানি লব আগৰ ফালে এনেকুৱাকে টানি লৈ তাৰ পিছত আপোনালোকে সিলাইটো কৰিব যধে মধে সিলাইটো কৰি দিলে কি হ'ব মানে বেছি বেয়া হ'ব আৰু মাজৰ অংশখিনি যদি বেছিকে সোমাই যায় সিলাইৰ ফালে তেতিয়া কিন্তু বেয়া হ'ব পিন্ধিব নোৱাৰিব সেই কাৰণে সিলাই কৰোতে আগৰ ফালে কাপোৰখিনি টানি লৈ আনিব হাতৰ ক্ষেত্ৰটো আৰু চেষ্টৰ ক্ষেত্ৰটো মই কৈছো টানি লৈহে তাৰপিছত সিলাইটো কৰিব আৰু সিলাইটো পুৰণা সিলাইটোৰ চাই পুনে এই মতে সিলাইটো কৰিব গতিকে এইটো যেটো মই কৈছো হেতু জাস্ট কেতিয়াবা মানে কি হয় ব্লাউজটো ডাঙৰ হৈ যায় কেতিয়াবা মানে হেনকা পিন্ধিব লগিয়া হৈ যায় ইমার্জেন্সি কেতিয়াবা লাগে মানে ম্যাচিং নহলেও আমি ধৰক কৰবা বেলেগৰ পৰা আনি কেতিয়াবা ব্লাউজটো আমি পিন্ধিব লগিয়া হৈ যায় গতিকে হেতু ক্ষেত্ৰত কৈছো এটো জাস্ট টেম্পৰাৰি মানে অলপ সময়ৰ কাৰণে ধৰক ফিটিং কৰি পিন্ধিবৰ কাৰণে মই কথাটো কৈছো আৰু যদি আপোনালোকে ভালকৈ যদি ফিটিং কৰিব বিচাৰে তেনেকুৱা নতুন ডাঙৰ সাইজৰ ব্লাউজটো তেনেহলে আপোনালোকে গোটেইখিনি কাটি কুটি হেম মিলাই লৈ সিলাই কেনে ফিটিং কৰিব লাগিব গতিকে তেনেকুৱা কৰিলে বহুত সময় লাগিব হেতুৰ কাৰণে অলপ সময়ৰ কাৰণে যদি কৰিব বিচাৰিছে এনেকুৱা এই পদ্ধতিৰে আপোনালোকে যেটো ব্লাউজৰ সিলাই সেই সিলাইটো আপোনালোকে কৰিব পাৰিব গতিকে এটো জাস্ট খন্তেকিয়া সময়ৰ কাৰণে মই কৈছো আপোনালোকক ভালকে যদি আপোনালোকে যদি ফিটিং কৰিব বিচাৰে একেবাৰে তেতিয়া হলে ভালকে আপোনালোকে গোটেইখিনি খুলিহে আপোনালোকে ফিটিং কৰিব লাগিব এনে জাস্ট টেম্পৰাৰি অলপ সময়ৰ কাৰণে ধৰ পিন্ধি যাব বিচাৰিছে তেতিয়া আপোনালোকে এই পদ্ধতিৰ মতে আপোনালোকে মানে থুলমুলকে সিলাইখিনি কৰি আপোনালোকে পিন্ধি যাব পাৰিব একো প্ৰবলেম নাই ধুনিয়া ফিটিংও হ'ব ঠিক আছে গতিকে এইখিনি আছিল আজি মোৰ ভিডিওটো দেখাবলগিয়া আপোনালোকৰ কেনেকুৱা লাগিলে জনাব যদি ভিডিওটো ভাল লাগিছে লাইক আৰু কমেন্টস কৰি দিব চেনেল যদি সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব নতুন এটা ভিডিওলৈ আপোনালোকৰ মাজত পুনৰ আহিম আজিলৈ মানে ধন্যবাদ